metric or question paper or pattern change hoise aru ei pattern change hua tu hotat hua nai metric or question paper or pattern change hobo etu ma joa bosore koisilu aru joa bosor tot amar shikshak hokolok loi amar workshop hoise jilai jilai amar kendriyo bhabe workshop hoise jilai jilai workshop hoise aru workshop hoy pattern change hua somporke hokolu shikshakok obogoto kori diya hoise He followed for a duta prosno baddi pele, baki prosno homuhot kunu tan prosno equiahane, cursor bitter toka prosno ahise, kali questioner pattern to change hise. Duta question the syllabus or bahiro question bully kose, hetumo board of jonaisu, the ito upon ka porika korok, syllabus or bahiro na key. Our judy ships a board emuk jonaise, judy syllabus or bahiro hot and a hole, ami judy hoise kiba karonot, can question setting to sebai no kore. Question setting of jodi kuno syllabus or bahiror question ahise tar sampurna number chatra chatriye pabo metric or question paper or pattern change hoise aru ei pattern change hua tu hotat hua nai metric or question paper or pattern change hobo etu ma joa bosore koisilu aru joa bosor tot amar shikshak hokolok loi amar workshop hoise jilai jilai amar kendriyo bhabe workshop hoise জিলাই জিলাই ওয়ার্কশপ হইছে আর ওয়ার্কশপ হয় প্যাটার্ন চেঞ্জ হুয়া সম্পর্কে সকলো শিক্ষকক অবগত করি দিয়া হইছে সেই ফালৰ পৰা দুটা প্ৰশ্ন বাদ দি পেলে বাকি প্ৰশ্ন সমূহত কোনো টান প্ৰশ্ন একোৱেই আহা নাই কোর্সৰ ভিতৰত থকা প্ৰশ্ন আহিছে খালি কোৱেশ্চনৰ প্যাটার্নটো চেঞ্জ হইছে দুটা কোৱেশ্চন জি সিলেবাসৰ বাহিৰৰ কোৱেশ্চন বুলি কৈছে হেতু মই বোৰ্ডক জনাইছো যে এটো আপোনালোকে পৰীক্ষা কৰক সিলেবাসৰ বাহিৰৰ না কি আৰু যদি শিপছে বোৰ্ডে মুক জনাইছে যদি সিলেবাসৰ বাহিৰৰ হয় তেনে হলে আমি যদি হৈছে কিবা কাৰণত কাৰণ কোৱেশ্চন সেটিংটো সেবাই নকৰে কোৱেশ্চন সেটিংত যদি কোনো সিলেবাসৰ বাহিৰৰ কোৱেশ্চন আহিছে তাৰ সম্পূৰ্ণ নম্বৰ ছাত্ৰ-ছাত্ৰীয়ে পাব মেট্ৰিকৰ কোৱেশ্চন পেপাৰৰ প্যাটার্ন চেঞ্জ হৈছে আৰু এই প্যাটার্ন চেঞ্জ হোৱাটো হঠাৎ হোৱা নাই মেট্ৰিকৰ কোৱেশ্চন পেপাৰৰ প্যাটার্ন চেঞ্জ হ'ব এটো মই যোৱা বছৰে কৈছিলোঁ আৰু যোৱা বছৰটোত আমাৰ শিক্ষকসকলক লৈ আমাৰ ৱৰ্কশ্বপ হৈছে জিলাই জিলাই আমাৰ কেন্দ্ৰীয়ভাৱে ৱৰ্কশ্বপ হৈছে জিলাই জিলাই ৱৰ্কশ্বপ হৈছে আৰু ৱৰ্কশ্বপ হৈ প্যাটার্ন চেঞ্জ হোৱা সম্পৰ্কে সকলো শিক্ষকক অৱগত কৰি দিয়া হৈছে সেই ফালৰ পৰা দুটা প্ৰশ্ন বাদ দি পেলে বাকি প্ৰশ্ন সমূহত কোনো টান প্ৰশ্ন একোৱেই আহা নাই কোৰ্সৰ ভিতৰত থকা প্ৰশ্ন আহিছে খালি কোৱেশ্চনৰ প্যাটার্নটো চেঞ্জ হৈছে দুটা কোৱেশ্চন জি সিলেবাসৰ বাহিৰৰ কোৱেশ্চন বুলি কৈছে হেতু মই বোৰ্ডক জনাইছো যে এটো আপোনালোকে পৰীক্ষা কৰক সিলেবাসৰ বাহিৰৰ না কি আৰু যদি শিপছে বোৰ্ডে মুক জনাইছে যদি সিলেবাসৰ বাহিৰৰ হয় তেনে হলে আমি যদি হৈছে কিবা কাৰণত কাৰণ কোৱেশ্চন সেটিংটো সেবাই নকৰে কোৱেশ্চন সেটিংত যদি কোনো সিলেবাসৰ বাহিৰৰ কোৱেশ্চন আহিছে তাৰ সম্পূৰ্ণ নম্বৰ ছাত্ৰ-ছাত্ৰীয়ে পাব